থাউজেণ্ড প্লাছ এম চি কিউ ছিৰিজ লৈ সকলোকে স্বাগতম জনাইছোঁ এইটো আছাম ট্ৰেডৰ কাৰণে প্ৰস্তুত কৰা হৈছে ফৰ এল পি মেথেমেটিক ছেকশ্যন প্ৰথম কুৱেশ্যনটো হৈছে কি মৌলিক সংখ্যা এটাৰ উৎপাদক হ'ল মৌলিক সং সংখ্যা এটাৰ উৎপাদক কেইটা এতিয়া চাওক মৌলিক সংখ্যা যদি আপোনালোকে মোৰ আগৰ ভিডিঅ'বোৰ চাইছে মৌলিক সংখ্যাবোৰৰ উৎপাদক চাপ'জ মৌলিক সংখ্যা কোনবিলাক চাপ'জ টু থ্ৰী ফাইভ যিবোৰ সংখ্যাৰ বেলেগ কোনো উৎপাদক নাই সেই সংখ্যাটো নিজে আৰু ওৱান এতিয়া টুৰ উৎপাদক ওৱান আৰু টু এতিয়া থ্ৰীৰ উৎপাদক যদি আপুনি লয় তেনেহ'লে কি হ'ব ওৱান আৰু থ্ৰী এতিয়া ফাইভৰ উৎপাদক কি হ'ব ওৱান আৰু ফাইভ চ' সেই সংখ্যাটো নিজে আৰু ওৱান তেনেহ'লে তাকে মৌলিক সংখ্যা বুলি কোৱা হ'ব প্ৰাইম নাম্বাৰ এই ইয়াতে কি উৎপাদক কেইটা হ'ব ইয়াতে বি ইজ দ্য ৰাইট আনচাৰ অ'কে ছ' এতিয়া চাওক দুই নম্বৰটো ছিক্স টু এইট ফ'ৰ ফাইভ ছিক্সটি টু থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড এইট্টি ফাইভ সংখ্যাটো চাৰিৰ স্থানমান হৈছে এতিয়া চাৰিৰ স্থানমান কিমান এতিয়া চাৰি সংখ্যাটো আপুনি চাওক ইয়াতে কি আছে ছিক্স টু ফ'ৰ এইট ফাইভ ছিক্স টু ফ'ৰ এইট ফাইভ চাৰি টু তিনি নম্বৰ পজিশ্যনত আছে একক দহ শতকৰ ঘৰত আছে এতিয়া শতকৰ ঘৰত চাৰি দুয আগত কি দুটা আৰু অংক আছে তেনেহ'লে ইয়াতে দুটা শূন্য ইয়াতে দি দিব লাগিব এইটো আমি ইতিমধ্যে আলোচনা কৰিছোঁ ছ' ইয়াতে ৰাইট আনচাৰটো আমি পাই গ'লোঁ কিমান ফ'ৰ হাণ্ড্ৰেড এতিয়া যদি চেম কুৱেশ্বিনটো যদি টুৰ স্থান মান বিচাৰে আপুনি টুৰ স্থান মান কিমান হ'ব চ' এইটো কিমান হ'ব টু থাউজেণ্ড কিয় টু থাউজেণ্ড হ'ব ইয়াতে তিনি টুৰ আগফালে কি এইটো যিহেতু হাজাৰৰ ঘৰত আছে চ' একক দহক শতক হাজাৰ ইয়াতে তিনিটা আকৌ শূন্য ইয়াতে দিব লাগিব ছ' এইটো হৈ গ'ল চ' ইয়াতে দুই নম্বৰৰ ৰাইট আনচাৰ কি চি ফ'ৰ হাণ্ড্ৰেড এতিয়া চাওক তিনি নম্বৰ কুৱেশ্যনটো এ ইন টু এ ইজিকুৱেল টু এ উক্তিটো কেইটা পূৰ্ণ সংখ্যাৰ ক্ষেত্ৰত সত্য এতিয়া চাওক পূৰ্ণ সংখ্যা আপোনালোকে জানে হ'ল নাম্বাৰ হ'ল নাম্বাৰটো হ'ল নাম্বাৰবিলাক হৈছে কি জিৰ' ওৱান টু থ্ৰী ফ'ৰ ফ'ৰ ফাইভ ছিক্স এনেদৰে গৈ থাকিব এতিয়া চাওক হ'ল নাম্বাৰ এই সকলটো হ'ল নাম্বাৰৰ ক্ষেত্ৰত এইটো সত্য এ ইনটো এজিগলটো ওৱান হ'ব এতিয়া আপুনি চাওক জিৰ'ৰ লগত জিৰ' পূৰণ কৰিলেতো জিৰ' হৈ যাব এতিয়া আপুনি ওৱানৰ লগত পূৰণ কৰি চাওক চ' ওৱান ইণ্টু ওৱান ইজিকলটো কি হৈ যাব ওৱান হৈ যাব আপুনি বাকী যিকোনো সংখ্যা যদি চাই টু ইনটু টু কৰিলে কিমান ফ'ৰ হ'ব চ' থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট এইটো কিন্তু বেলেগ বেলেগ সংখ্যা ওলাব ঠিক আছে চ' এটাই মাত্ৰ কণ্ডিশ্যন আছে এইটো যদি পূ পূৰ্ণ সংখ্যাটো যদি ওৱান হয় তেনেহ'লে ওৱান ইন্টু ওৱান ইজিকেল টু কি হৈ যাব ওৱান হ'ব চ' আমি এনেকুৱা সংখ্যা কেইটা পালোঁ মাত্ৰ এটা পালোঁ অ'কে চ' আপোনাৰ ৰাইট আনচাৰটো হ'ব এ ওৱান এতিয়া চাওক নেক্সট কুৱেশ্যনটো চাওক আপুনি ওৱান প্লাছ টু প্লাছ থ্ৰী প্লাছ ফ'ৰ ডট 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 প্লাছ এন এতিয়া এন সংখ্যক ইয়াতে দিয়া আছে ইজিকুৱেল টু ফিফটি ফাইভ আছে তেনেহ'লে এনৰ মান হ'ব এনৰ মান কিমান হ'ব টেন ফিফটিন টুৱেণ্টি টুৱেণ্টি ফাইভ এতিয়া মই আপোনালোকক আগতে থিয়ৰী ক্লাছত মই কৈছোঁ যদি আপোনালোকে সেই ভিডিঅ'টো চাইছে যদি চোৱা নাই এতিয়াও এইটো চাই ল'ব ছ' ইয়াতে চাওক এই আগফালে যিমান একৰ পৰা এনলৈকে সংখ্যা ইয়াতে স্বাভাৱিক সংখ্যা আছে চ' প্ৰথম সাংসাৰ যোগফল এটা ফৰ্মুলা আছিল এন ইন টু এন প্লাছ ওৱান ডিভাইডেড বাই টু এই ফৰ্মুলাৰ জৰিয়তে আমি ওলাব পাৰোঁ চ' এইটো চাপ'জ দিয়া আছে কি ফিফটি ফাইভ এতিয়া চাওক আপুনি এইটো এন ইন্টু এন প্লাছ ওৱান যদি আপুনি লয় ফিফটি ফাইভ এইটো ফিফটি ফাইভ ইন্টু টু হৈ যাব এইটো কিমান হৈ যাব এইটো হৈ যাব হাণ্ড্ৰেড টেন এতিয়া এন ইন টু এন প্লাছ ওৱান ইজিকলটো হাণ্ড্ৰেড টেন হৈ গ'ল এতিয়া চাওক আপুনি এনেকুৱা এন ইনটো এন প্লাছ ওৱান চ' ইহঁতৰ চাওক সংখ্যাটো এই মৌলিক সংখ্যা দুটা পৰস্পৰ পৰস্পৰ মৌলিক সংখ্যা হ'ব ইয়াতে আপুনি চাই লওক চ' ইয়াতে এটা এন আৰু এন প্লাছ ইয়াতে এন প্লাছ ওৱান দিয়া আছে ঠিক আছে চ' এই ক্ষেত্ৰত আপুনি কি কৰিব আপুনি ইয়াতে মিলাই চাব ইয়াতে চ' এইটো কোনটো হ'লে আপোনাৰ অপশ্যনৰ লগত আপুনি মিলাই চাব চ' টেন টেনৰ লগত চ' এন যদি আপুনি টেন ধৰে তেনেহ'লে টেন ইণ্টু টেন ইন্টু ইলেভেন ধৰিলে কিমান হ'ব চ' হাণ্ড্ৰেড এণ্ড হাণ্ড্ৰেড এণ্ড টেন আহি গ'ল চ' আপোনাৰ নাম্বাৰটো প্ৰথমতে ওলাই গৈছে এতিয়া আপুনি ফিফটিন ইন্টু ছিক্সটিন কৰি চাব এচ বাকীবিলাক কিন্তু নিমিলিব চ' এটা অপশ্যনতে মিলিব এইটো আছে এ চ' এনৰ সংখ্যা আছে কি এইটো টেন হৈ যাব চ' একৰ পৰা দহলৈকে সাভাৱিক সংখ্যাৰ যোগ ফল আছে ফিফটি ফাইভ চ' এনেদৰে আপুনি শ্বৰ্ট ট্ৰিকত ধুনীয়াকৈ ওলাব পাৰে এইখিনিলৈকে ওলালে আপুনি বাকী অপশ্যনৰ পৰা আপুনি উত্তৰটো পাই যাব এতিয়া চাওক কুৱেশ্যন নাম্বাৰ ফাইভটো চাওক আপুনি টু ষ্টাৰ থ্ৰী ষ্টাৰ সংখ্যাটোৰ তাৰকা ষ্টাৰযুক্ত দুটাত কেইটা অংক আছে আৰু সংখ্যাটো থ্ৰিৰে বিভাজ্য তলৰ কোনটো অংক তাৰকা চিহ্ন স্থান স্থানত হ'ব এতিয়া চাওক এই আপোনাৰ মেইন বস্তুটো ইয়াতে দিয়া আছে কোনটো তিনিৰে বিভাজ্য তিনিৰে বিভাজ্য এটা সংখ্যা আপুনি কেনেকৈ গম পাব যদি এই সম্পূৰ্ণ সংখ্যাটোৰ যদি যোগফল তিনিৰে বিভাজ্য হয় তেনেহ'লে সেই সংখ্যাটো তিনিৰে বিভাজ্য হ'ব এতিয়া চাওক ইয়াতে টু আছে ষ্টাৰ আছে আৰু কি আছে থ্ৰী আছে আৰু ষ্টাৰ আছে এতিয়া ৱা এতিয়া টু ঠাইত আপুনি ছিক্স বহাই চাওক এতিয়া ইয়াতে যদি ছিক্স বহায় ইয়াতে যদি ছিক্স বহায় ইয়াতে যদি ছিক্স বহায় ছয় ছয় বাৰ চ' বাৰ আৰু চৈধ্য আৰু ইফালে আপোনাৰ ছেভেণ্টিন হৈ যাব এইটো ট'টেল তিনিৰে বিভাজ্য নহয় আপুনি চাৰি বহাই চাওক চাৰি বহাই চাওক এতিয়া চাৰি বহালে এইটো আঠ দহ এইটো কি তেৰ তেৰটো তিনিৰে বিভাজ্য নহ'ব এতিয়া আপুনি তিনি বহাই চাওক তিনি বহাই চাওক তিনি তিনি ছয় ন দহ এঘাৰ এঘাৰ এইটো তিনিৰে বিভাজ্য নহ'ব এতিয়া দুই বহাই চাব এতিয়া দুই দুই চাৰি পাঁচ ছয় সাত আঠ ন ছ' ন তিনিৰে ন কি তিনিৰে বিভাজ্য হ'ব চ' এতিয়া চাওক এই আপোনাৰ ৰাইট আনচাৰটো হ'ব ওৱান টু চ' এনেকৈ আপুনি উলিয়াব লাগিব এতিয়া ডিভিজিবিলিটিৰ যদি আপুনি ভিডিঅ'টো চোৱা নাই চ' দুইৰে কি কি সংখ্যা বিভাজ্য হয় তিনিৰে কি কি সংখ্যা বিভাজ্য হয় চাৰিৰে কি কি সংখ্যা বিভাজ্য হয় সেই ভিডিঅ'টো আপুনি চাই ল'ব তেনেহ'লে এনেকুৱা কুৱেশ্যন যদি পৰীক্ষাত আহে ধুনীয়াকৈ আপুনি আনচাৰ কৰিব পাৰিব চ' মই ভাবোঁ আপোনালোকৰ এই আনচাৰবোৰ কামত আহিব পৰৱৰ্তী ভিডিঅ'ত লগ পাম থেংক ইউ ভেৰি মাছ